চীনে রকেট উৎক্ষেপণ করার সময়তে অথন্তৰ লাগিছে উৎক্ষেপণৰ কিছু মুহূৰ্তৰ পিছত এখৰি পৰিছে ৰকেটৰ এটা অংশ আৱাসিক এলেকাত ৰকেটৰ অংশ পৰাত সকলোৰে মাজত হোৱা ধোৱা লাগিছে এই মুহূৰ্তত বিস্তৃত তথ্য আপোনালোকক জনাম ফ্ৰান্স আৰু চীনে যুটীয়াভাৱে উৎক্ষেপণ কৰিছে বিশেষ ৰকেট বিশ বছৰে ইয়াৰ বাবে ফ্ৰান্স আৰু চীনে কৰি আহিছিল কাম প্ৰতীক্ষার অন্ত পেলায় কালি উৎক্ষেপণ করা হয়েছিল সেই বিশেষ রকেটখন কিন্তু আবাসিক এলাকাত সরি পড়ে রকেটর এটা অংশ আমি জানাই আছো চীনে রকেট উৎক্ষেপণ করার সময়তে অথন্তর লাগিছে উৎক্ষেপণের কিছু মুহূর্তের পিছতে সরি পড়েছে রকেটর এটা অংশ আবাসিক এলাকাত রকেটর অংশ পড়াত সকলোরে মাজত হুয়া দোয়া লাগিছে কেবল চীনেই নহয় ফ্ৰান্স আৰু চীনে যুটীয়াভাৱে উৎক্ষেপণ কৰিছিল এই বিশেষ ৰকেটটো বিশ বছৰে ইয়াৰ বাবে ফ্ৰান্স আৰু চীনে কৰি আহিছিল কাম আৰু দীৰ্ঘ প্ৰতীক্ষাৰ অন্ত পেলাই কালি উৎক্ষেপণ কৰা হৈছিল এই ৰকেট উৎক্ষেপণৰ ক্ষণটেক পিছতে সংঘটিত হৈছে এই অঘটনটো চীন ফ্ৰান্সৰ দ্বাৰা নিৰ্মিত লং মাৰ্চ টু চি ৰকেটত বিস্ফোৰণ তাৰপিছতে আৱাসিক এলেকাত পরে কি বিশেষ রকেটর এটা অংশ দৃশ্য আছে দেখুন আমি দেখাইছো এখন স্থির চিত্র এনে ধরনে এটা রকেট উৎক্ষেপণ করা হয়েছিল আর রকেট উৎক্ষেপণের পিছতে কি হব চাই লোক আমি দেখাইছো রকেট উৎক্ষেপণ করা হল কিন্তু তার পিছতে রকেটের এটা অংশ কি দরে আবাসিক এলাকাত চহি পড়েছে সেই দৃশ্য দেখাই আছো চাওক এয়া এটা ৰকেটৰ টুকুৰা ৰকেটটো উৎক্ষেপণ কৰাৰ পিছতে কেনেধৰণে খহি পৰিছে সেই অংশটো দেখুৱাইছোঁ এয়া এক দুই বছৰৰ নহয় বিশ বছৰে যি প্ৰস্তুতি চলাই আছিল কিন্তু সেই প্ৰস্তুতিৰ পিছতো বিশ বছৰৰ প্ৰতীক্ষাৰ অন্ত পেলাই ৰকেট উৎক্ষেপণ ঠিকেই হ'ল কিন্তু ৰকেটটোৰ এটা অংশ খহি পৰিল আৱাসিক এলেকাত বহু লোক আছিল বহু লোকৰ ঘৰ আছিল তাৰপিছত চাওক এনে ধৰণৰ হোৱা ধোৱা পৰিৱেশ হাহাকাৰ লাগিছে কিয়নো জোৰ সংযোগ হৈ আছিল ৰকেট উৎক্ষেপণৰ সময়ত যিহেতু অগ্নি প্ৰবাহ হয় বা জুই ওলায় আৰু এই জুই জোৰ সৈতে এটা ৰকেটৰ টুকুৰা কেনেধৰণে খহি পৰিছে দৃশ্য দেখুৱাই আছোঁ স্ক্ৰীণত আপোনালোকে দেখিছে আমি বিশেষ ভিডিঅ' আৰু কেইখনমান স্থিৰ চিত্ৰ দেখুৱাইছোঁ এয়া ৰকেট উৎক্ষেপণ কৰিছে চীন আৰু ফ্ৰান্সে যি যুটীয়াভাৱে প্ৰস্তুতি চলাইছিল এই ৰকেটটো উৎক্ষেপণ ঠিকেই হ'ল কিন্তু চাওক এয়া দৃশ্য ৰকেটৰ এটা অংশ কিদৰে আৱাসিক এলেকাত খহি পৰিছে সৰি পৰিছে এই অংশটো চীনে ৰকেট উৎক্ষেপণ কৰাৰ সময়তে এয়া অথন্তৰ লাগিছে উৎক্ষেপণৰ কিছু মুহূৰ্ত মাত্ৰ কেইমিনিটমানৰ পিছতেই সৰি পৰিছে ৰকেটৰ এটা অংশ বহু লোকৰ ঘৰ আছিল সেই অঞ্চলটোত বহু লোকৰ সমাগম হৈ আছিল কিয়নো এটা আৱাসিক এলেকা সেই এলেকাটোত ৰকেটৰ অংশ খহি পৰাত বা সৰি পৰাত সকলোৰে মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় এয়া চীনৰ নিজৰ নহয় ফ্ৰান্স আৰু চীনে যুটীয়াভাৱে এই ৰকেটটো উৎক্ষেপণ ঠিকেই কৰিছিল বিশেষ ৰকেট কিন্তু এয়া চাওক এটা অংশ সৰি পৰিছে বিশটা বছৰে ইয়াৰ বাবে ফ্ৰান্স আৰু চীনে কৰি আহিছিল কাম কিন্তু বিশ বছৰৰ যেন কোনো কামেই নহ'ল প্ৰতীক্ষাৰ অন্ত পেলাই কালি উৎক্ষেপণ কৰা হৈছিল এই বিশেষ ৰকেট ৰকেট উৎক্ষেপণৰ ক্ষণটেক সময় পিছতেই এই অঘটন চীন ফ্ৰান্সৰ দ্বাৰা নিৰ্মিত লং মাৰ্চ টু চি ৰকেটত বিস্ফোৰণ লাগিছে আমি দেখুৱাই আছোঁ জুই লাগিছে এনেধৰণে ৰকেট উৎক্ষেপণ কৰা হৈছিল ঠিকেই কিন্তু তাৰপিছতে খহি পৰিছে এটা অংশ তাৰপিছতে আৱাসিক এলেকাত এই বিশেষ ৰকেটৰ এটা অংশ খহি পৰাত হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে